হাই ফ্ৰেণ্ড, কেনে আছে আপোনালোক? আশা কৰোঁ নিশ্চয় সকলো ভালে আছে। মই মমি, আসামিস মমি চেনেললৈ স্বাগতম জানাইছোঁ। মই আজি আপোনালোকৰ ওচৰলৈ আন এটা ৰেচিপি লৈ আহিছোঁ। আহক ৰেচিপিটো আৰম্ভ কৰোঁ। মই আজি বগা সৰিয়হ আৰু মাছ বনাব লৈছোঁ। এয়া মাছ কেইটামান কাটি হালধি নিমখ সানি লৈছোঁ। তাৰপিছত এয়া বগা সৰিয়হ মই পিচি লৈছোঁ অলপকেইটা। তাৰপিছতে এইটো আলু, আলু দুটা মই কাটি লৈছোঁ। তাৰপিছত এইটো এইখিনি দুটা পিঁয়াজ কাটি ল'লোঁ, এটা বিলাহী চাৰিডোখৰ কৰি ল'লোঁ, আৰু এইটো কিনাৰতে মই এইটো অকল নহৰু নহৰু অলপ পিচি লৈছোঁ। তাৰপিছত আধা চামুচ জিৰাৰ গুড়ি, আধা চামুচ ধনিয়া গুড়ি আৰু এক চামুচ ৰেড চিলি পাউডাৰ, তাৰ লগত মই ইয়াতে দি দিছোঁ আধা চামুচ এয়া হালধি গুড়া। মই এনেকৈ মিলাই ল'ম। এইখিনি গোটেইখিনি মিক্স হৈ গ'ল। তাৰপিছতে মই আলুখিনিত মই অকণ প্ৰথমতে নিমখ আৰু হালধি সানি ল'ম। গৰম হৈ গ'ল, এতিয়া মই ইয়াত তেল দি দিম। এয়া তেল গৰম হৈ গ'ল, মই এতিয়া ইয়াত মাছটো দি ভাজিম। মোৰ মাছটো ফ্ৰাই হৈ গ'ল। মই যিটো ৰেচিপিৰ মাছটো দিম যি নেকি, মই ৰেচিপিত দিয়া মাছটো বৰ বেছি ৰঙা কৰি নাভাজি, অলপ হেৰি কৰি হৈ থাকোঁতে মই নমাই দিওঁ। এইটো মোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল, মই সানি থৈছিলোঁ এই আলুখিনি ফ্ৰাই কৰি। এইখিনি মই এতিয়া অলপ দেৰি এনেদৰে ভাজি, এতিয়া মোৰ আলু ভজা হৈ গ'ল। এতিয়া মই তেলৰ পৰা আলুখিনি লাহেকৈ টুকি দিম। এয়া আলু ভজা হৈ গ'ল, আলুখিনি দুটা তেজপাত দি দিলোঁ। তাৰপিছত এতিয়া মই পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি মই ৰঙচুৱা হোৱালৈকে ভাজিম। এতিয়া মোৰ এয়া পিঁয়াজখিনি আধা ভজা হৈ গ'ল। এতিয়া মই নহৰু পিচি থৈছিলোঁ, এইখিনি দি দিম। এইখিনি অলপ দেৰি ভাজি গ'লে মানে নহৰু যিটো কেঁচা গোন্ধটো নোযোৱালৈকে অকণ দেৰি ভাজি থাকিম। এতিয়া মোৰ পিঁয়াজ ভজা হৈ গ'ল। এতিয়া মই ইয়াতে বিলাহীকেইডোখৰ দি দিলোঁ, দি অকণমান দেৰি বিলাহীকেইডোখৰ ইয়াতে ভাজি বিলাহীকেইডোখৰ মোৰ ইয়াত ভজা হৈ গ'ল। এতিয়া মই ইয়াত দি দিম এয়া সৰিয়হ মছলা আৰু সোৱাদ অনুসৰি নিমখ মই ইয়াতে দি থৈছিলোঁ। এতিয়া মই এইখিনি ঢালি দিম আৰু এইখিনি মছলাখিনি ভালদৰে সিজালৈকে মই ভাজি থাকিম। ৰঙা হৈ যোৱালৈকে মই এইখিনি ভাজি থাকিম। তাৰপিছত মই পানী আৰু মাছ দিম, আপোনালোকে খালি চাই থাকক। এয়া মোৰ মছলা ভজা হৈ গ'ল, দেখিলে ওপৰত এয়া তেল বিৰিঙি আহিছে আৰু এয়া ধুনীয়াকৈ মছলাখিনি ভজা হৈ গ'ল। বহুত বস্তি গোন্ধ ওলাইছে। এয়া মোৰ পানী কৰি থৈছিলোঁ, এতিয়া মই ইয়াত গৰম পানী দি দিম। এয়া গৰম পানী দিলোঁ, দি ভালকৈ মছলাখিনি লৰাই দিলোঁ। তাৰপিছত এতিয়া মই এই ভাজি থোৱা আলুখিনি আলুখিনি মই ইয়াতে দি দিম। তাৰ
তাৰপিছত মই এয়া ফ্ৰাই কৰি থোৱা মাছখিনি দি দিম। এতিয়া মই দি দিলোঁ, দি পেলাই এনেদৰে মই 5 মিনিট সময় ইয়াৰ উতলিবলৈ দিম। 5 মিনিটৰ পিছত মই নমাই দিম। এতিয়া মোৰ ইয়াৰ মাছৰ তৰকাৰী হৈ গ'ল। মই এতিয়া ইয়াক লাহেকৈ নমাই থ'ম। এয়া চাওক মোৰ হৈ গ'ল মাছ আৰু বগা সৰিয়হ দি বনালোঁ। এনেদৰে বনাই আপোনালোকেও খাবচোন, বহুত ভাল লাগে। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেললৈ যদি আপোনালোক নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো ক্লিক কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।